Hai, hello, namaskar. Apnalokor sokoloke mui YouTube channel loi swagatam janaisu. Aji ami ekhon batar natok koribolaisu Bobathar Mahabidyalayor Rajniti Bibhagor chhatro chhatri hokole. Aji manobolai ami Bobathar Mahabidyalayor sammukhote Advancing human rights. Aku kami mengkondisi ini sebagai contoh monolog agbah jauh dari adik.
এই বাতৰনাথখনৰ দৃশ্য ভালদৰে গ্ৰহণ কৰিব নোৱাৰিলো, কিছু দৃশ্যহে গ্ৰহণ কৰিব পাৰিলো, তাৰ বাবে ক্ষমা খুজিছোঁ। আমাৰ মহাবিদ্যালয়ৰ ছাৰ বাইদেউসকলে মানৱ অধিকাৰৰ ওপৰত কোৱা দুই এষাৰ কথা আগবঢ়াইছোঁ। কথাটো আচলতে জনাইছিল যে কৰিব পাৰিবা নেকি, গতিকে তেওঁলোকে যেনেধৰণে সঁহাৰি আগবঢ়ালে তাৰ কথাকেই এটা মানে মই যিহেতু ইনস্পিৰেচ হৈছোঁ তেওঁলোকৰ অভিনয়কে ধৰি সকলোবিলাক, তেখেতক মই অশেষ ধন্যবাদ জনাইছোঁ যিজনে প্লে কাৰ্ড বনোৱাৰ ক্ষেত্ৰত সহায় কৰিছিলে, লগতে আমাৰ সমূহ কৰ্মচাৰীবৃন্দক এই ক্ষেত্ৰতেই ধন্যবাদ জ্ঞাপন কৰিবলৈ আজিৰ দিনটোতে এই ভূপেন ৰাইজটো অত্যাপ কৰিবলৈ পাই মই তাকেই আনন্দিত হৈছোঁ আৰু ভাবিছোঁ অনাগত দিনতো আমি তাতে সেই দিনটো এই ধৰণে বিভিন্ন ধৰণৰ নতুন নতুন আমাৰ কনচেপ্ট লৈ বা আদৰ্শ লৈ বা নতুন নতুন ধাৰণা আমি যাতে মানুহৰ আগত দেখুৱাব পাৰোঁ, ধৰিব পাৰোঁ, এই সকলো আজিৰ তাৰিখৰ পৰা আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাইছোঁ। আৰু লগতে আজি আমাৰ এই যি হিউমেন ৰাইটছ ডেৰ সম্পৰ্কে আমাৰ ৰাজনীতি বিজ্ঞানৰ এই এইবিলাক অধিকাৰ নহ'লে আমি এটা সুন্দৰ জীৱন যাপন কটাব নোৱাৰোঁ, গতিকে সেই অধিকাৰসমূহ কি হৈছে আমাৰ প্ৰত্যেকৰ জীৱনতে ৰাজনৈতিক অৰ্থনৈতিক সকলোবিলাক ক্ষেত্ৰতে আমাৰ অতি অপৰিহাৰ্য, সেই অধিকাৰবিলাক নহ'লে আমি প্ৰতিষ্ঠাৰ্থত মানে সম্পূৰ্ণ হ'ব নোৱাৰোঁ। গতিকে প্ৰথম অৱস্থাত এতিয়া মানৱ অধিকাৰ সম্পৰ্কে ইমান গুৰুত্ব নাছিলে, কিন্তু এতিয়া 1945 চনত যেতিয়া আমাৰ ৰাষ্ট্ৰসংঘ গঠন হয়, ৰাষ্ট্ৰসংঘ গঠনৰ পৰৱৰ্তী পৰ্যায়ত 1948 চনত কি হ'ল যে গোটেই বিশ্বৰ ৰাষ্ট্ৰসমূহ একগোট হৈ তেওঁলোকে চিন্তা কৰিলে যে মানৱ অধিকাৰ সম্পৰ্কে 48 চনৰ 10 ডিচেম্বৰত ঘোষণা কৰিলে, সাৰ্বজনীন মানৱ অধিকাৰ সম্পৰ্কে ঘোষণা কৰি পত্ৰ জাৰি কৰিলে, গতিকে তেতিয়াৰ দিনৰ পৰা এতিয়ালৈকে বৰ্তমানলৈকে চলি আছে। গতিকে বিশ্বত যিমানবিলাক আছে ধনী দুখীয়া কথা নহয় বা উচ্চ নিচ ভেদাভেদ লিংগ মানে ভেদ মানে পৰিৱৰ্তন এইবিলাক কৰিব নোৱাৰিলে হ'লেও কিন্তু তেওঁলোকৰ মানে অধিকাৰসমূহ সম্পূৰ্ণ হ'ব লাগিব যাতে কোনো ক্ষেত্ৰতে ইনইকুৱেলিটি নহয়, সকলোৱে সমান, আইনৰ চকুত যেনেকৈ সকলোৱে সমান, সকলোৱে শিক্ষাৰ অধিকাৰ পাব লাগিব, গতিকে কোনো ক্ষেত্ৰতে যাতে ডিস্ক্ৰিমিনেশ্যন নহয় সমাজত, এই গোটেই কথাখিনি ওপৰত ভিত্তি কৰি আমি মানৱ অধিকাৰসমূহ আগবাঢ়িব লাগিব। ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব।